ঠিকনা হলনি হব একাংশ বিধায়কৰ এৰিব লাগিব দিশপুৰ পুৰণি বিধায়ক আবাস ভাড়াঘৰ বিচাৰি হাবাথুৰি একাংশ বিধায়ক মহানগৰীৰ বিভিন্ন ঠাইত বিচাৰিছে ভাড়াঘৰ শীঘ্ৰেই ঠিকনা হলনি হব দিশপুৰৰ পুৰণি বিধায়ক আবাসৰ একাংশ বিধায়কৰ বিধায়ক আবাসৰ সেই স্থায়ী ঠিকনা হেৰুৱাব বহু কেইগৰাকী বিধায়কে এতিয়া গুৱাহাটীৰ বিভিন্ন ঠাইত এপাৰ্টমেণ্টত ভাড়াঘৰ বিচাৰি হাবাথুৰি খাইছে পুৰণি বিধায়ক আবাসৰ বহুকেইজন বিধায়কে কাৰণ জুলাই মাহৰ ভিতৰত বিধায়ক আবাসৰ পুৰণি অসম আৰ্হিৰ ঘৰ খালী কৰাৰ নিৰ্দেশ দিয়া হৈছিল বিধায়কসকলক ৰাজনৈতিক শত্ৰু মিত্ৰ এৰি কান্ধত কান্ধ মিলাই একেলগে এতিয়া মহানগৰীৰ অলিয়ে কলিয়ে ঘূৰিছে এই কেইগৰাকী বিধায়কে পাহৰিছে ৰাজনৈতিক শত্ৰুতা এৰিছে পূৰ্বৰ তিক্ততা মাথো এতিয়া ঠিকনা সলনিৰ ব্যস্ততা বিধানসভাৰ অধ্যক্ষৰ যিটো চিঠি আছে ঘৰ খালী কৰিব লাগে তাত কংগ্ৰেছ UDF নাই পলিটিকেল ডিফাৰেন্স কথাটো বেলেগ আৰু MLAটো MLA ৱাৰ্ডত এইটো কোনো দল লিখা নাথাকে MLA মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি হি ইজ অলছো মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি আই এম অলছো মেম্বাৰ অফ লেজিছলেটিভ এছেম্বলি নতুন এটা MLA হোষ্টেল সন্ধানত আমি এতিয়া একলৈ ওলাই গৈছো অৱশ্যে পৰ্যাপ্ত সুবিধা সম্পন্ন ভাড়াঘৰ নাপালে বিধায়ক আবাস খালী নকৰে বিধায়কে তিৰপাল দৰি হলেও বিধায়ক আবাসত থাকিব বিধায়ক আব্দুল ৰশিদ মণ্ডল যদি সঁচাকৈ যদি যাব লাগে চাওঁ কিন্তু অল্টাৰনেট এৰেঞ্জমেণ্ট নহ'লেকে ঘৰ এৰি দিয়াত প্ৰশ্নই নাহে দৰকাৰ ইয়াতে মই টেন কৰি হ'লেও থাকিম অল্টাৰনেট এৰেঞ্জমেণ্ট নকৰাকৈ কমফৰ্টেবল এৰেঞ্জমেণ্ট নকৰাকৈ মই এৰি দিয়াত নাই ইফালে বিধায়ক আবাস খালী কৰিবলৈ ইচ্ছুক নহয় বিধায়ক কৰিমুদ্দিন বৰভূঞা নোটিছ দিছে নোটিছটো উদ্ধ কৰাৰ কাৰণেও থাকে আৰু এই নোটিছটো উদ্ধ কৰি আমি খালী নকৰোঁ আমাৰ স্পীকাৰজনে যি কথা বতৰা চলি আছে আমাক ইয়াতে থাকিব নতুন কনষ্ট্ৰাকশ্যন যিখিনি আণ্ডাৰ কনষ্ট্ৰাকশ্যন আছে সেইখিনি কমপ্লিট হোৱাৰ পিছত আমাৰ এইখিনি আমাক ভেকেট কৰিব তাত শ্বিফ্ট কৰি মোৰ হিচাপত এতিয়া ৰাজনৈতিক মিত্ৰ নহ'লেও ঠিকনা সলনিত মিত্ৰ ৰূপত দুই বিৰোধী শিবিৰৰ বিধায়ক ৰাজনৈতিকভাৱে অহিনকুল সম্পৰ্ক হ'লেও দিশপুৰৰ আবাসৰ ঠিকনা সলনি কৰিবলৈ এতিয়া একেখন নাৱৰে যাত্ৰী কংগ্ৰেছ UDFৰ এইকেইজন বিধায়ক ভিডিঅ' জাৰ্ণেলিষ্ট ৰিজুদাসৰ সহযোগত ৰুবুল গগৈ ৰিপৰ্ট প্ৰাগ নিউজ